এছাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট গেট ফৰ ভাইবা 5 জানুৱাৰীৰপৰা 13 জানুৱাৰীলৈ যিমানখিনি শ্বিফ্টত ভাইবা অনুষ্ঠিত হৈছিলে বিভিন্ন ধৰণৰ কেণ্ডিডেটৰ পৰা সংগ্ৰহ কৰি ভিডিঅ'টো প্ৰস্তুত কৰা হৈছে আৰু সকলোবিলাক কুৱেশ্যন মানে দুটা শ্বিফ্টতে মৰ্ণিং শ্বিফ্টত বা ইভিনিং শ্বিফ্টত প্ৰায় কমন পৰিছে আৰু কমন কুৱেশ্যনকেইটা মই দাঙি ধৰিছোঁ ডিফেন্স মিনিষ্টাৰ অফ ইণ্ডিয়া ভাৰতৰ প্ৰতিৰক্ষা মন্ত্ৰী কোন ৰাজনাথ সিং হোৱাট ইজ দ্য স্কুৱেৰ অফ 27 27ৰ স্কুৱেৰ কিমান থ্ৰী চৰি এইটো 27ৰ স্কুৱেৰ থ্ৰী নহ'ব এইটো কি হ'ব ফিফা ৱৰ্ল্ড কাপ ক'ত অনুষ্ঠিত হৈছিলে কাটাৰত অনুষ্ঠিত হৈছিলে তুমি গ্ৰেজুৱেশ্যন কিয় নকৰিলা এনেকুৱাও সুধিব পাৰে 5 নম্বৰত হ'ল মেজাৰমেণ্ট অফ লেণ্ড মাটিৰ জোখমাখৰ ওপৰত কুৱেশ্যন সুধিছে অসম বিধানসভাৰ বৰ্তমান অধ্যক্ষ কোন বিশ্বজিৎ দৈমাৰী তোমাৰ নাম এইটো এটা খুব ইম্পৰ্টেণ্ট কুৱেশ্যন তোমাৰ নাম এইটো সোধে তোমাৰ ঘৰ ক'ত এইটোও সুধিছে তোমাৰ সমষ্টিৰ এম এল এ নিজৰ ডিষ্ট্ৰিক্টৰ কিমানটা সমষ্টি আছে কিমানটা মহকুমা আছে এম এল এ কেইজন আছে এই গোটেইখিনি বস্তু চাব আৰু চাৰিসীমাটো বেছি ইম্পৰ্টেণ্ট দিব চাৰিসীমাটো সুধিব পাৰে আৰু প্ৰধান নৈ সুধিব পাৰে কামৰূপ মেট্ৰ' ডিষ্ট্ৰিক্টৰ চাবলগীয়া ঠাই কামৰূপ মেট্ৰ' ডিষ্ট্ৰিক্টৰ চাবলগীয়া ঠাই বহুত আছে আমাৰ নীলাচল পাহাৰত আছে কামাখ্যা মন্দিৰ বশিষ্ঠ মন্দিৰ আছে কলাক্ষেত্ৰ আছে তাৰকা গৃহ আছে বিভিন্ন ধৰণৰ গুৱাহাটীত কামৰূপ মেট্ৰ'ত বিভিন্ন ধৰণৰ এইমছ এতিয়া এইমছৰ ফুল ফৰ্ম এইমছৰ ফুল ফৰ্মটো সুধিব পাৰে সুধিছে আই আই টিৰ ফুল ফৰ্ম সুধিছে আহোমৰ বিষয়ে 5টা লাইন কোৱা যে এনেকৈ যে আহোমৰ বিষয়ে 5টা লাইন কোৱা এছামৰ বিষয়ে 5টা লাইন কোৱা এনেকৈ কুৱেশ্যন সুধিছে তোমাৰ নাম আৰু ক'ৰ পৰা আহিছা মোৰ নাম অমুক ইয়াত চিৰি নক'বা ক'ৰ পৰা আহিছা ধৰক গোলাঘাটৰ পৰা আহিছোঁ দৰঙৰ পৰা আহিছোঁ এনেকুৱা ডিষ্ট্ৰিক্টৰ নাম ক'ব লাগিব তোমাৰ ভাল গুণ কোৱা তোমাৰ যিকোনো ভাল গুণ কোৱা খুব ইম্পৰ্টেণ্ট কুৱেশ্যন বিভিন্ন ধৰণৰ কেণ্ডিডেটৰ পৰা সংগ্ৰহ কৰি ভিডিঅ'টো প্ৰস্তুত কৰা হৈছে আৰু যিসকলে 8 পাছ কেণ্ডিডেট আছে তেওঁলোকে এইখিনি নোটছ কৰি ল'ব পাৰে বৰাক উপত্যকা জিলাকেইখনৰ নাম কোৱা কি হ'ব কাছাৰ কৰিমগঞ্জ হাইলাকান্দি তোমাৰ জিলাৰ বিষয়ে কোৱা নিজৰ জিলাখনৰ যিমানখিনি আছে মহকুমা সদৰ ঠাই তোমাৰ চাৰ্কল অফিচ তাৰপিছত জিলাৰ সীমাখিনি নৈ উপনৈ ৰাষ্ট্ৰীয় উদ্যান আছেনে নাই এনেকৈ নিজৰ ডিষ্ট্ৰিক্টৰ ওপৰত চাব শিৱসাগৰৰ বিষয়ে কোৱা যদি তুমি শিৱসাগৰ ডিষ্ট্ৰিক্টৰ হয় তেতিয়াহ'লে শিৱসাগৰত বহুত হিষ্টৰিকেল বস্তু আছে সেইবিলাকৰ ওপৰত ক'ব লাগিব আৰু এটা কুৱেশ্যন খুব ইম্পৰ্টেণ্ট তোমাক এই চাকৰিটো কিয় দিম যে পেনেলে সুধিছে তোমাক এই চাকৰিটো কিয় দিম তেতিয়া তুমি কি ক'বা মেথছৰ ফাদাৰ কোন জিৰ'ৰ আৱিষ্কাৰক কোন জিৰ'ৰ আৱিষ্কাৰ হ'ল আমাৰ আৰ্যভট্ট আৰু এটা সুধিব পাৰে যে ভাৰতৰ প্ৰথম কৃত্ৰিম উপগ্ৰহটোৰ নাম কি আৰ্যভট্ট তোমাৰ প্ৰেম আৰু বন্ধুত্বৰ মাজত এজনক চইচ কৰিব দিলে কাক চইচ কৰিবা এইটো এটা কুৱেশ্যন প্ৰায় এনেকুৱাও সুধিছে যে তোমাৰ ভালপোৱা আছেনে এনেকুৱাও কুৱেশ্যন সুধিছে এইবাৰ ভাইভাত আৰু এটা সুধিছে পাঠান ছবিখনৰ ওপৰত তোমাৰ মন্তব্য কি পাঠান ছবিখনৰ ওপৰত কথা সুধিছে বা ইয়াৰ ডাইৰেক্টৰ কোন এনেকুৱা কথাও সুধিছে কেণ্ডিডেটসকলে কৈছে যিহেতু অসমৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰী কোন আছিল সেইটো আমি সকলোৱে জানো ছৈয়দা আনোৱাৰ টাইমৰ দিছপুৰ কেতিয়াৰ পৰা অসমৰ ৰাজধানী হয়
অসমৰ ৰাজধানী আছিলে দিছপুৰ 1973 ইয়াৰত 1973 চনত। ৰাইমনাৰ ৰাষ্ট্ৰীয় উদ্যান ক'ত অৱস্থিত? আমি জানো কোকৰাঝাৰত, আৰু এইখন অসমৰ ষষ্ঠখন ৰাষ্ট্ৰীয় উদ্যান। চিলাপথাৰ ক'ত অৱস্থিত? চিলাপথাৰ জানি ল'বা সকলোৱে। ফাৰ্ষ্ট চি এম অফ এছাম লোকপ্ৰিয় গোপীনাথ বৰদলৈ। আপোনাৰ হবি কি? আপোনাৰ হবি কি? যিকোনো ক'ব পাৰে, আপোনাক গান শুনি ভাল পোৱা ক'ব পাৰে, ক্ৰিকেট খেলি ভাল পোৱা ক'ব পাৰে, ফুটবল ক'ব পাৰে, কাবাডী ক'ব পাৰে, বিভিন্ন ধৰণৰ আছে। HSৰ ফুল ফৰ্ম কি এইটো সুধিছে, HSৰ ফুল ফৰ্ম সুধিছে। আৰু নেক্সট কুৱেশ্যন আছে, ব্ৰহ্মপুত্ৰৰ ওপৰত কেইখন দলং আছে? যে ব্ৰহ্মপুত্ৰৰ ওপৰত 5খন দলং আছে, কি কি? শৰাইঘাট দলং 2খন, কলীয়া ভোমোৰা দলং 3খন, যোগীঘোপাৰ পঞ্চৰত্ন 4খন, নৰনাৰায়ণ সেতু 4খন, আৰু বগীবিল দলং 5খন আছে। বৰাক ভেলীৰ 3খন ডিষ্ট্ৰিক্টৰ নাম কোৱা, এইটো সুধিছে। যাদৱ পায়ং কোন, বা যাদৱ পায়ঙৰ ওপৰত এনেকুৱা কুৱেশ্যন সুধিছে যে অৰণ্য মানৱ কোন যাদৱ পায়ং, আৰু যাদৱ পায়ঙৰ উদ্যানঘৰৰ নাম কি, যাদৱ পায়ঙৰ ঘৰুৱা নাম কি, অসমৰ ৰাজ্যপাল কোন, বৰ্তমান অসমৰ ৰাজ্যপাল জগদীশ মুখী, গুৱাহাটীত থকা বিমানবন্দৰটোৰ নাম কি, লোকপ্ৰিয় গোপীনাথ বৰদলৈ বিমানবন্দৰ। আৰু এটা কুৱেশ্যন সুধিছে খুব ইম্পৰ্টেণ্ট, ফাইভাৰ তেওঁলোক পেনেলসকলে সুধিছে যে দেউতাই কি কৰে। নেক্সট কুৱেশ্যন, তুমি কিয় এই চাকৰিটো কৰিব বিচাৰা, এইটো কুৱেশ্যন পাই সুধিছে। আৰু নেক্সট কুৱেশ্যন, ঘৰত কোন কোন আছে, এইটো কথা সুধিছে, কাৰণ ভাইভাত ইমানো টান কুৱেশ্যন সোধা নাই। এনেকুৱা কুৱেশ্যন সুধিছে, কি পঢ়ি আছা, তুমি বৰ্তমান কি পঢ়ি আছা, যদি পঢ়া নাই তেতিয়াহ'লে ছাৰ মই পঢ়া বাদ দিছোঁ, এনেকৈ ক'ব তেওঁলোকক। নেক্সট, হোৱাট ডু ইউ ডু নাও, তুমি এতিয়া কি কৰি আছা, এই কুৱেশ্যনটো হয়তো কোনোবা ইংলিছ মিডিয়ামৰ ষ্টুডেণ্ট আছিলে, তেওঁক এনেকৈ সুধিছে। হোৱাট স্পৰ্টছ ইউ লাইক, তুমি কোনটো খেল পচন্দ কৰা, এডিডাছৰ ফুল ফৰ্মটো সুধিছে। ফুল ফৰ্ম যিহেতু সুধিছে তেতিয়াহ'লে HIVৰ ফুল ফৰ্ম সুধি চাব পাৰে, এইডছৰ ফুল ফৰ্ম চাব পাৰে, বা এইডছ দিৱস কেতিয়া পালন কৰে, 1 ডিচেম্বৰত এইডছ দিৱস পালন কৰে, বা পান কাৰ্ডৰ ফুল ফৰ্ম চাব পাৰে, পাৰ্মানেণ্ট একাউণ্ট নাম্বাৰ এইটো চাব পাৰে, বা বিভিন্ন ধৰণৰ ATMৰ ফুল ফৰ্ম চাব পাৰে, অট'মেটিক টেলাৰ মেচিন, এনেকুৱা কুৱেশ্যন সুধিব পাৰে। কুৱেশ্যনবিলাক নিজৰ লাইফত ইউজফুল কুৱেশ্যনে সুধিছে। হোৱাট ইজ দ্য গুড এণ্ড বেড 5G উইল লঞ্চ, যে তুমি দুটা দিশ কোৱাচোন, 5G লঞ্চ হ'লে ভাল আৰু বেয়া দুটা দিশ কোৱা, এনেকুৱা কুৱেশ্যন সুধিছে। নিশ্চয় ভিডিঅ'টো চাই ভাল পালে, আৰু ভিডিঅ'টোৰ পৰা কিবা এটা মই কেণ্ডিডেটসকলক আভাস দিছোঁ, যিসকল 8 পাছ কেণ্ডিডেট আছে তেওঁলোকক কিছু কুৱেশ্যন তেওঁলোকৰ প্ৰয়োজন হ'ব বুলি মই এই ভিডিঅ'টো আগবঢ়ালোঁ। নিশ্চয় ভিডিঅ'টো চাই ভাল পালে লাইক ছাবস্ক্ৰাইব কৰিব, আৰু ভিডিঅ'টো যিমান পাৰে সিমান বন্ধু বান্ধৱীসকললৈ শ্বেয়াৰ কৰক। ভিডিঅ'টো ইমানেই আছিলে।